हेलो फ्रेंड्स, वेलकम बैक माय यूट्यूब चैनल। गुड मॉर्निंग फ्रॉम गुवाहाटी। फ्रॉम माने एतिया बेलतलार पुरा एतु आमार इंस्टिट्यूटर रखी आसु लालमाटित। एतिया आजि गय आसु कामाख्या टेम्पल। सो कामाख्या टेम्पल कि हबो अखुलिखिनि दिस देखाबे चेष्टा करिम। आगत गयसु माने इयात आहि जाम जाम बुली बहुत दिन जुआ नाय। सो आजि फाइनली आजि जाबो उलाइसु। सो रेडी होय आसु सकुलुके मोर फालर पुरा देवालीर हार्दिक शुभकामना जनालु। आरु मोर चैनल नतुन है सब्सक्राइब कर बेल आइकन प्रेस कर दिव। लास्ट लगे सब भिडियो की क्या है कंटिन्यू चाहिए क्योंकि मजा लगे देखा अपना। सो फाइनली गैस इतना जालुकबारी पालू और जालुकबारी पर माँस धरव लगे। माँस धरी इार लगे ये पार्टनार अक गई है। यू किहर मूर्ति आपल जाने मूँ कमेन्ट कर मैं नजानू हम आपको देखा दीसूँ और भिडिओ कर जालुकबारी ऊर आस मुख्य गेट सो फाइनल गैस आम बासत उठिल बासत उठी पहाड़ ऊपर उठी आसोस अपना इतना इलेक्ट्रिक बास चले। सो चाय लग इलेक्ट्रिक बास गई आसो फार्ष्ट टाइम गुवाहाटी नगर पर कामाख्या टेम्पल लेके। सो फाइनली गाइस आम बर्तमान आई पाल मेन सीरीज इतना उठी आसो अपना चाहिए कंटिन्यू भर लगे चाहिए कंटिन्यू सब लोग। सो फाइनली गाइस विकास और मैं गई आसो बर्तमान विकास और आम इंस्टिट्यूट फ्रेंड है मैं ट्रेड बेलेग हम आम फ्रेंड आज लग लगे भरी हाथ धुबले। सो इत बहुत पिछल होने ला लगभग भरी हाथ धुई कि तरपते पूजा कर तलत जा तलत गई फ्रेंड्स ये चाय लग ये ब्रह्मपुत्र भल्क मैं देखा पा ना कि मैं भल्क देखी पासी पानी देखा इार और कुँवली कुँवली मैंने यू रोदो पड़ आसे। सो इार अपने भल्क देखी नपाव पे कि नीलाचल पहाड़ सदते ब्रह्मपुत्र नदी आस आगर दिन प्रतिमा मूर्ति
হৈছে গুৱাহাটীৰ কামৰূপ চহৰত অৱস্থিত। সো ইয়াৰ পৰা মানে এইটো হিন্দু ধৰ্মৰ ৰাজনৈতিক আৰু ধৰ্মস্থান। ভাৰতবৰ্ষৰ 51 দশকৰ পীঠসমূহৰ ভিতৰত এইখন মানে মাজত পৰে। এইখনো এখন পীঠ হয়, ধৰ্মস্থান। বহুত দিন হৈ গ'ল। এইটো কোচ ৰজা নৰনাৰায়ণ নিৰ্মাণ কৰাইছিল, তাৰপিছত আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই এইখন নিৰ্মাণ কৰাইছিল। চ' 1565ত স্থাপিত এইখন মন্দিৰ বুলি জনা যায়। আপোনালোকে চাব পাৰে বা মই ক্লিকটো ছাইডত দি দিম, আপোনালোকে পঢ়ি ল'ব পাৰিব। চ' আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু কিছুমান ইনফৰ্মেশ্যন। ঐতিহাসিক পৰ্যটক ইয়াত বহুত মানে সমাগম ঘটে। শাওন মাহত ইয়াত পৰ্যটক বেছি আহে, কাৰণ তাত তেতিয়া অম্বুবাচী মেলা হয়। দুৰ্গা পূজা মানে নহওক আগতে অম্বুবাচী মেলা হয়। অম্বুবাচী মেলা সময়ত মানে ইয়াত বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ পৰা মানুহ আহে ইয়াত। ৰাম ছাগলী, ৰাম ছাগলী এইটো আমি মানে বৰ্তমান একো দিব পৰা নাই, বেয়া নাপাব আপুনি। চ' নেক্সট টাইমত যেতিয়া আহিম আপোনাৰ কাৰণে লৈ আহিম। মোৰ চেনেলত সকলো মানে চাব আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু সোনকালে ছাবস্ক্ৰাইবাৰ বাঢ়ি যাব। যেতিয়া সোনকালে পইচাটো পালে আপোনাক মই ডাঙৰ ডাঙৰ পোৱা নাথাকিম মানে এইটো মই কৈ থৈছোঁ আজি। এতিয়া যদি পইচাটো লাগি ধৰে তেতিয়াহ'লে আপোনাৰ মনোকামনা পূৰা হয় বুলি মানে বিশ্বাস কৰে, বিশ্বাস আছে আৰু, জনবিশ্বাস। যদি পইচাটো লাগি ধৰিব তেতিয়া আপোনাৰ মনোকামনা পূৰা হৈ যাব। চ' গাইজ, আমি ঘূৰা ফুৰা কৰিলোঁ। এইফালে আপোনালোকে দেখি পাইছে শ্ৰী শ্ৰী মা দুৰ্গা মা কামাখ্যা মন্দিৰ। চ' এইখন মন্দিৰে মানে আমাৰ ভাৰতবৰ্ষ অসম বহুত মানে ফেমাছ, আৰু টুৰিষ্ট ইয়াত সকলোখিনি আহি থাকে, আপোনালোকক কৈছোঁ। আৰু ইয়াত মানে বহুত দূৰ দূৰৰ এখন ৰজা দিনীয়া মন্দিৰ হয়, আৰু এইখন মন্দিৰতে বহুত মানে টুৰিষ্ট বা পৰ্যটকৰ আগমন ঘটে। শাওন মাহত যেতিয়া অম্বুবাচী মেলা হয় ইয়াত মানে অলপ শুনামতে বলি মানে বলি বিধান দিয়া হয় এইটো মন্দিৰত। আৰু এইখন মন্দিৰ আপোনাৰ যোনটো মেইন ৰোড হাইৱেৰ পৰা 3 কিলোমিটাৰ দূৰত্ব আছে। 3 কিলোমিটাৰ এইখন পাহাৰৰ ওপৰত আছে, আৰু এই নেক্সট ফালে পাহাৰৰ ব্ৰহ্মপুত্ৰ নদী আছে। চ' এইখন মন্দিৰ আপোনালোকে বেছি নাই, তলৰ পৰা আহিলে 10 টকা ভাড়া লয়, বাছত বেছি ভাড়া নলয়। চ' তাৰ পৰা আহিব পাৰে আপোনালোকে, খুব ভাল লাগিল। মন খোজ দিল খোজ হৈ গ'ল, বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবিছিলোঁ, কিন্তু আহিব পৰা নাছিলোঁ। বহুত মানে আগত আহিছিলোঁ, মই প্ৰায় 13 চনমানত আহিছিলোঁ, কিন্তু এতিয়া আহিব পৰা নাছিলোঁ। এতিয়া আহিছোঁ বৰ্তমান, ভাল লাগিল, ঘূৰিলোঁ। চ' ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব, আৰু মা কামাখ্যাৰ আশীৰ্বাদ সদায় থাকিব, আৰু সকলোৱে যাতে মোৰ চেনেলটো আগবাঢ়িব বুলি আশা কৰিছোঁ। আৰু সকলোৱে যাতে ছাপোৰ্ট কৰে, মা কামাখ্যাৰ দৰ্শন কৰিছোঁ। চ' আপোনালোককো দেখাইছোঁ, আপোনাৰো কুশল মংগল হওক, আপোনালোকৰো ভাল দিন হওক। আপোনালোকৰ বাবেও মোৰ সকলো ছাবস্ক্ৰাইবাৰ, মোৰ ডিছলাইক মৰা, সকলো বেয়া কমেণ্ট দিয়া হ'লেও একো নাই, মই প্ৰগ্ৰাম। কিন্তু সকলোকে মোৰ ফালৰ পৰা দেৱালীৰ শুভকামনা, আৰু সকলোৰে ভাল দিন, ভাল মানে লাইফটো ছাকচেছ হওক, সকলোৱে ভাল ধৰণে জীয়াই। চাই লওক ভিউ পইণ্ট, ইয়াত তেনেকুৱা বৰ্ডত লিখা আছে, এয়া ট্ৰেইন গৈ আছে, আপোনালোকে চাব পাৰে। কামাখ্যা ষ্টেচন আহিলেও আপোনালোকে কামাখ্যা মন্দিৰ আহিব পাৰিব, কোনো প্ৰব্লেম নাই, একদম ওচৰতে আছে। এয়া চাই লওক, তলত গাড়ীৰ পৰাও আহিব পাৰিব। এতিয়া নেশ্যনেল হাইৱে, আৰু এইফালে ট্ৰেইন ষ্টেচনো ইয়াতে ওচৰতে আছে, কামাখ্যা ষ্টেচন। এয়া নীলাচল পৰ্বত, এয়াৰ ওপৰতে আছে মন্দিৰখন। আমি এতিয়া ওপৰৰ পৰা নামি আহিলোঁ, এয়া গাড়ী অহা যোৱা কৰি আছে। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'। চ' আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ, আৰু নেক্সট ভিডিঅ' লগ পাম। আপোনালোকক ক'ত যাম, কি কৰিম মানে এতিয়া ক'ব নোৱাৰিম, কাৰণ এতিয়া একো প্লেনিং নাই আমাৰ। পাছত প্লেনিং কৰিম আৰু দেখাম আপোনালোকক। চ' ইয়াতে এণ্ড কৰোঁ।
বাই বাই।